নমস্কাৰ, মই পাহি কলিতা, ছয়দুৱাৰ মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ ছাত্ৰী। আমাৰ মাজলৈ আহি আছে এটা নতুন চেনেল জি নিউজ। জি নিউজৰ সমূহ কৰ্মকৰ্তালৈ মোৰ ফালৰ পৰা আন্তৰিক অভিনন্দন আৰু শুভকামনা জ্ঞাপন কৰিছোঁ। আশা কৰিছোঁ জি নিউজে সততা, নিষ্ঠা আৰু নিৰপেক্ষভাৱে যাতে আমাৰ বাবে বাতৰি সম্প্ৰচাৰ কৰে আৰু পাব্লিকৰ মাজত যাতে তেওঁলোকে বিশ্বাসযোগ্যতা অৰ্জন কৰিব পাৰে, তাৰে আশা ৰাখিছোঁ। নমস্কাৰ।